এ মুহূর্তত আন এটা খবর লৈ আহিছো কংগ্রেসৰ হাতটা কৈ ভোট লাভ কৰিব বিজেপিয়ে এই মন্তব্য কৰিছে ভোটদান সাব্যস্ত কৰি বা ভোটদান কৰি ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এবাৰ মুখ্যমন্ত্রীৰ বিস্ফোৰণ হাতটা কৈ ভোট পাম কংগ্রেসৰ পৰা এই মুহূর্তত এই সন্দৰ্ভত লৈ আহিছো খবৰ ৰাজ্যৰ মুখ্যমন্ত্রীৰ মন্তব্য ভোটদানৰ পাছতে এক মহা বিস্ফোৰণ বুলি কব লাগিব তেওঁ কৈছে যে কংগ্রেসৰ হাতটা ভোট লাভ কৰিব বিজেপিয়ে এটা ডাঙৰ খবৰ আমাৰ ৰাজ্যখনৰ আজিৰ দিনটোৰ এই খবৰটোৱে দুই তিনি খবৰটোৱে ইতিমধ্যে শিৰোনামা দখল কৰিছে আৰু দুই তিনিজনে ফালিছে বেলট পেপাৰ বুলি মন্তব্য আহিছে ন দহ দহৰ ব্যৱধানত জয়ী হোৱাৰ দাবী জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ বিধায়কে ফুল আঁকিছে বেলট পেপাৰত এনেকৈ মন্তব্য কৰিছে আমি এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ মন্তব্য আমাৰ হাতত যিহেতুকে আছে আমি কিছু সময়ৰ পাছতহে মন্তব্য শুনাম কিন্তু আজি পুৱাৰে পৰা কিছু সময়ৰ পূৰ্বে আৰম্ভ হৈছে আৰু ইতিমধ্যে সমাপ্ত হৈছে ৰাজ্যসভাৰ নিৰ্বাচন আৰু এই ৰাজ্যসভাৰ আজি ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে আজি সন্ধিয়া ভাগলৈ ফলাফল ওলাব দেখিবলৈ পোৱা গৈছে বিৰোধী দল আৰু শাসকীয় দলৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হোৱা পৰিলক্ষিত হৈছে তাৰ মাজত আকৌ AIUDFৰ কথা নকলেও নহ'ব কাৰণ দেখিবলৈ পোৱা গ'ল সদল বলে এনে ভোট দিবলৈ আহিল AIUDFৰ আটাইকেইগৰাকী কেইবাগৰাকীও বিধায়ক আৰু এনেধৰণে আন এটা কথা এইখিনিতে উল্লেখ কৰিব লাগিব মাত্ৰ তিনি মিনিট থকালৈকে তিনি মিনিট থকালৈকে AIUDFৰ বিধায়কসকল উপস্থিত হোৱা নাছিল বুলি জানিব পৰা গৈছে আৰু কেইবাগৰাকীও জনপ্ৰতিনিধিয়ে কৈছে যে তেওঁলোকৰ কোনটো কোনে জিকিব কোনে ভোট লাভ সাব্যস্ত লাভ কৰিব আৰু কোনে জয়ী হ'ব ৰাজ্যসভাৰ নিৰ্বাচনত শাসকীয় পক্ষৰ দুইখন আসনে তেওঁলোকে লাভ কৰিব নে কি এনেধৰণৰ বিভিন্ন ধৰণৰ মন্তব্য বিভিন্নজনে আগবঢ়াইছে কিন্তু ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি মন্তব্য যে আগবঢ়াইছে আমি সেই মন্তব্যৰ আধাৰত এই মুহূৰ্তত প্ৰতিবেদন লৈ আহিছোঁ যিহেতু তেওঁ কৈছে যে কংগ্ৰেছৰ সাতটা ভোটেই লাভ কৰিব বিজেপিয়ে এই মুহূৰ্তত মন্তব্য যিবিলাক অভিযোগ দি আছে সৰু ল'ৰাৰ দৰে অভিযোগ দি আছে গতিকে সেইবিলাক অভিযোগতো কোনো ভেলু নাই আৰু অলৰেডি আপোনালোকে জানে যে কংগ্ৰেছ দলৰ মোক পীযুষ হাজৰিকা ডাঙৰীয়াই কোৱাৰ দৰে কংগ্ৰেছ দলৰ সাতটা ভোট বিজেপিয়ে পাইছে দুজন তিনিজনে বেলট পেপাৰবিলাক ফালি দিছে বুলি কৈছে এজনে ONE লিখি দিয়া বুলি কৈছে এজনে একটোত ফুল আঁকি দিয়া বুলি কৈছে গতিকে বিভিন্ন ধৰণে পীযুষ হাজৰিকা ডাঙৰীয়াই মোক কোৱা মতে যে তেওঁক জনাইছে যে আমি এনেকৈ ভোট দিছোঁ লাগি আৰু আমি এনেকৈ ভোট দি পেলাই বিজেপিক সমৰ্থন দিছোঁ ভালকৈ জিকিব এইবিলাকতো বাহিৰত শুনা কথা যদি সত্য হয় মইতো ভাবোঁ 9-10 ভোটৰ ব্যৱধান থাকিব ভুল হ'ব নোৱাৰে নহয় তাত হিতেন গোস্বামীক ভুল হোৱা বুলি কৈছে এইটো সম্ভৱ হ'ব পাৰে নেকি যে প্ৰাক্তন অধ্যক্ষ এজনক এইটোতো বেলটত দেখিব নহয় আপোনালোকে সেইকাৰণে কোনেওতো কাকো বিশ্বাস নকৰে এতিয়া আমাক দিয়া খবৰ এতিয়া মিলিব পাৰে নিমিলিব পাৰে সাংবাদিকেহে মিলাব এতিয়া বাহিৰত কোনোবাই কৈছে আমাক যে মোক দিগন্ত কলিতা পীযুষ হাজৰিকাই মই প্ৰেছ কনফাৰেন্স কৰা দেখিছোঁ যে দুজনে ফালি দিছে এটা দিছে নে নাই তো সময়তহে গম পাব চাওক যিটো অভিযোগ দিছে সেইখিনি অভিযোগ ভিডিঅ'ত চালেই হৈ যাব অভিযোগ ইয়াতে গোটেইটো ভিডিঅ' কেমেৰা হৈ আছে যদি হিতেন গোস্বামী ডাঙৰীয়াই ভোট দিব দেখুৱাই দিয়া বুলি কয় এইটোতো সম্ভৱ নহয় কাৰণ এই কথাটো হ'ল যে গোটেইবিলাক 24 hours ভিডিঅ' ৰেকৰ্ডিঙত আছে ভিডিঅ' ৰেকৰ্ডিংটো খুলিলে হৈ গ'ল এইটো জাষ্ট AIDFৰ ভোট মোক নালাগে মোৰ মতেদি অহাৰ সম্ভাৱনা 99.9% নাই আৰু কোনোবাই যদি বহুত বেছি মোক ভাল পায় সেইটোতো আৰু উপায় নাই কিন্তু 99.9% যিবিলাক অভিযোগ দি আছে সৰু ল'ৰাৰ দৰে অভিযোগ দি আছে গতিকে সেইবিলাক অভিযোগতো কোনো ভেলু নাই আৰু অলৰেডি আপোনালোকে জানে যে কংগ্ৰেছ দলৰ মোক পীযুষ হাজৰিকা ডাঙৰীয়াই কোৱাৰ দৰে কংগ্ৰেছ দলৰ সাতটা ভোট বিজেপিয়ে পাইছে দুজন তিনিজনে বেলট পেপাৰবিলাক ফালি দিছে বুলি কৈছে এজনে ONE লিখি দিয়া বুলি কৈছে এজনে একটোত ফুল আঁকি দিয়া বুলি কৈছে গতিকে বিভিন্ন ধৰণে পীযুষ হাজৰিকা ডাঙৰীয়াই মোক কোৱা মতে
যে তেওঁক জনাইছে যে আমি এনেকৈ ভোট দিছোঁ লাগি আৰু আমি এনেকৈ ভোট দি পেলাই বিজেপিক সমৰ্থন দিছোঁ। ভালকৈ জিকিব, এইবিলাকতো বাহিৰত শুনা কথা, যদি সত্য হয়। এয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু সময়ৰ পূৰ্বে কৰা মন্তব্য। তেওঁ ভোটদান সাব্যস্ত কৰিয়ে এই মন্তব্য আগবঢ়াইছে আৰু তেওঁ কৈছে যে 100% বিজেপি মিত্ৰজোঁট জিকিব আৰু লগতে তেওঁ কৈছে AIUDFৰ ভোট নালাগে। 99.9% তেওঁ কৈছে যে সেয়া AIUDFৰ ভোট নাহে, কিন্তু যদিহে তেওঁ কোনোবাই বেছি ভাল পায় তেন্তে সেয়া তেওঁ ক'ব নোৱাৰে। কিন্তু তেওঁ কৈছে যে কংগ্ৰেছৰ ফালৰ পৰাও 7টা ভোট তেওঁলোকে পাবই বুলি কৈছে। আৰু যি প্ৰাক্তন বিধানসভাৰ যি অধ্যক্ষ প্ৰাক্তন অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী, তেওঁৰ যি ভোটদানক লৈ যি এতিয়া কিছু অভিযোগ উত্থাপন হৈছিলে কিছু সময়ৰ পূৰ্বে আমি সেই খবৰ জানিব পাৰিছোঁ। তেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এগৰাকী প্ৰাক্তন অধ্যক্ষই এনে এটা ভুল কৰিব পাৰেনে, ভিডিঅ' হৈ আছে, CCTV কেমেৰাত সকলো জলজত পটপটকৈ ওলাই পৰিব যদিহে কিবা ভুল কৰিছে। কিন্তু তেওঁ এই ভুল হোৱা কথাটো নচ্ছেদ কৰিছে আৰু লগতে কৈছে যে কংগ্ৰেছৰ ফালৰ পৰা 7টা ভোট লাভ কৰিব বিজেপিয়ে। 2-3 ফালিছে বেলট পেপাৰ, তেওঁ কোনো সতীৰ্থ মন্ত্ৰীৰ জৰিয়তে জানিব পাৰিছে বুলি তেওঁ মন্তব্য আগবঢ়াইছে। 9-10 ব্যৱধানত জয়ী হ'ব বিজেপি আৰু কংগ্ৰেছ বিধায়কে ফুল আঁকিছে বেলট পেপাৰত বুলি মন্তব্য আগবঢ়াইছে। ভোটদানৰ পাছতে মুখ্যমন্ত্ৰীৰ এই মহা বিস্ফোৰণ আৰু মুখ্যমন্ত্ৰীৰ মন্তব্য এতিয়া ৰাজ্যৰ ৰাজনীতিত এতিয়া খলকনি তুলিছে বুলি ক'ব লাগিব। কাৰণ কিছু সময়ৰ পূৰ্বে আমি এটা মন্তব্য শুনিছিলোঁ এগৰাকী জনপ্ৰতিনিধিৰ, তেওঁ কৈছিল যে কেইবাগৰাকীও কংগ্ৰেছৰ বিধায়কে ভোটদান কৰিব বিজেপি। আৰু এই বিগত সময়ছোৱাত বহুলভাৱে চৰ্চিত হৈ পৰিছিল ৰাজ্যসভাৰ নিৰ্বাচনক কেন্দ্ৰ কৰি কেতবোৰ খবৰ, সেয়া লাগিলে শাসকীয় পক্ষই হওক, সেয়া লাগিলে বিৰোধী পক্ষই হওক। বিৰোধী পক্ষৰ ফালৰ পৰা ক'বলৈ হ'লে AIUDF আৰু কংগ্ৰেছৰ মাজৰ যি মিত্ৰতা ভংগক লৈ যি খবৰ ওলাই আছে সেই খবৰেও আজিৰ দিনটোত কিন্তু এটা ভূমিকা গ্ৰহণ কৰিব পাৰে। আৰু এছামে কৈছে যে ৰিপুণ বৰাই জয়ী হ'ব, এছামে কৈছে যে ৰিপুণ বৰাই এতিয়া জয়ী হোৱাৰ কোনো আশা নাই। এনেধৰণে বিৰোধী যিগৰাকী প্ৰাৰ্থী ৰাজ্যসভাৰ তেওঁক লৈ কৈছে আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে 9-10 ব্যৱধানত জয়ী হোৱাৰ দাবী কৰিছে তেওঁ আৰু লগতে কৈছে কংগ্ৰেছ বিধায়কে বেলট পেপাৰত ফুল আঁকিছে। মন্তব্য আমি যদি সম্ভৱ হয় আকৌ এবাৰ শুনাম। প্ৰেছ কনফাৰেন্স কৰা দেখিছোঁ যে যিবিলাক অভিযোগ দি আছে সৰু ল'ৰাৰ দৰে অভিযোগ দি আছে, গতিকে সেইবিলাক অভিযোগতো কোনো ভেলু নাই। আৰু অলৰেডি আপোনালোকে জানে যে কংগ্ৰেছ দলৰ মুখ পীযুষ হাজৰিকা ডাঙৰীয়াই কোৱাৰ দৰে কংগ্ৰেছ দলৰ 7টা ভোট বিজেপিয়ে পাইছে। দুজন তিনিজনে বেলট পেপাৰবিলাক ফালি দিছে বুলি কৈছে, এজনে ONE লিখি দিয়া বুলি কৈছে, এজনে একটোত ফুল আঁকি দিয়া বুলি কৈছে। গতিকে বিভিন্ন ধৰণে পীযুষ হাজৰিকা ডাঙৰীয়াই মোক কোৱা মতে যে তেওঁক জনাইছে যে আমি এনেকৈ ভোট দিছোঁ লাগি আৰু আমি এনেকৈ ভোট দি পেলাই বিজেপিক সমৰ্থন দিছোঁ। ভালকৈ জিকিব, এইবিলাকতো বাহিৰত শুনা কথা, যদি সত্য হয় মইতো ভাবোঁ 9-10 ভোটৰ ব্যৱধান থাকিব, ভুল হ'ব নোৱাৰে নহয়। তাত হিতেন গোস্বামীক ভুল হোৱা বুলি কৈছে, এইটো সম্ভৱ হ'ব পাৰে নেকি যে প্ৰাক্তন অধ্যক্ষ এজনৰ এইটোতো বেলটত দেখিব নহয় আপোনালোকে, সেইকাৰণে কোনেওতো কাকো বিশ্বাস নকৰে। এতিয়া আমাক দিয়া খবৰ এতিয়া মিলিব পাৰে নিমিলিব পাৰে, সাংবাদিকেহে মিলাব। এতিয়া বাহিৰত কোনোবাই কৈছে আমাক যে মোক দিগন্ত কলিতা পীযুষ হাজৰিকাই মই প্ৰেছ কনফাৰেন্স কৰা দেখিছোঁ যে দুজনে ফালি দিছে, এটা দিছে নে নাই তো সময়তহে গম পাব। চাওক, যিটো অভিযোগ দিছে সেইখিনি অভিযোগ ভিডিঅ'ত চালেই হৈ গ'ল, অভিযোগ ইয়াতে গোটেইটো ভিডিঅ' কেমেৰা হৈ আছে। যদি হিতেন গোস্বামী ডাঙৰীয়াই ভোট দিব দেখুৱাই দিয়া বুলি কয় এইটোতো সম্ভৱ নহয়, কাৰণ এই কথাটো হ'ল যে গোটেইবিলাক 24 hours ভিডিঅ' ৰেকৰ্ডিঙত আছে, ভিডিঅ' ৰেকৰ্ডিংটো খুলিলে হৈ গ'ল। এইটো জাষ্ট AIDFৰ ভোট মোক নালাগে, মোৰ মতেদি অহাৰ সম্ভাৱনা 99.9% নাই। আৰু কোনোবাই যদি বহুত বেছি মোক ভাল পায় সেইটোতো আৰু উপায় নাই, কিন্তু 99.9% যিবিলাক অভিযোগ দি আছে
সৰু লৰাৰ দৰে অভিযোগ দি আছে গতিকে সেইবোৰ অভিযোগতো কোনো ভেলু নাই আৰু অলৰেডি আপোনালোকে জানে যে কংগ্ৰেছ দলৰ মুখ পীযুষ হাজৰিকা ডাঙৰীয়াই কোৱাৰ দৰে কংগ্ৰেছ দলৰ সাতটা ভোট বিজেপিয়ে পাইছে দুজন তিনিজনে বেলট পেপাৰবিলাক ফালি দিছে বুলি কৈছে এজনে ও এন ই লিখি দিয়া বুলি কৈছে এজনে একটোত ফুল আঁকি দিয়া বুলি কৈছে গতিকে বিভিন্ন ধৰণে পীযুষ হাজৰিকা ডাঙৰীয়াই মোক কোৱা মতে যে তেওঁক জনাইছে যে আমি এনেকৈ ভোট দিছোঁ লাগি আৰু আমি এনেকৈ ভোট দি পেলাই বিজেপিক সমৰ্থন দিছোঁ ভালকৈ জিকিব এইবিলাকতো বাহিৰত শুনা কথা যদি সত্য হয় মইতো ভাবোঁ 9-10 ভোটৰ ব্যৱধান থাকিব।